হেল্ল, আমি আজি আলোচনা কৰিম ভক্তি আন্দোলনৰ আৰম্ভণিৰ বিষয়ে, বিশেষকৈ ভক্তি আন্দোলনৰ পটভূমিৰ বিষয়ে। আকৌ এবাৰ সকলোকে এই চেনেলটোলৈ স্বাগতম। আমি বিশেষকৈ ইতিহাসৰ লগত জড়িত সাধাৰণ জ্ঞানসমূহৰ বিষয়ে পঢ়ি আছোঁ। আজি ভক্তি চুফী ঐতিহ্য পৰম্পৰা দ্বিতীয়টো খণ্ড, অৰ্থাৎ ভক্তি আন্দোলনৰ আৰম্ভণি সন্দৰ্ভত আমি আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি চাম ভক্তি আন্দোলনৰ আৰম্ভণিৰ বিশেষ কিছুমান বিচিত্ৰতা সম্পৰ্কে। ভক্তি আন্দোলনৰ অষ্টম শতিকাৰ পৰা অষ্টাদশ শতিকালৈকে এই কালচোৱাত ভক্তি আন্দোলনৰ বিভিন্ন ক্ষেত্ৰত, ভক্তিৰ বা ধৰ্মীয় দিশবিলাকত কিছুমান পৰিৱৰ্তন আৰু বিচিত্ৰতা দেখিবলৈ পোৱা গৈছিল। আৰু এই বিচিত্ৰতা আৰু পৰিৱৰ্তনবিলাক ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত দেখা গৈছিল। গতিকে সেই সময়ছোৱাত ধৰ্মীয় বিশ্বাস, আচাৰ অনুষ্ঠান, পৰম্পৰা ইত্যাদিসমূহৰ বিচিত্ৰতা আমি লক্ষ্য কৰোঁ। এই সময়ছোৱাত সাহিত্যৰ যোগেদি আৰু স্থাপত্য বা স্থপতি কাৰ্যৰ জৰিয়তে কি হয়, যিবোৰ দেখা যায়, সেই দেখা বিভিন্ন দেৱ দেৱীৰ মূৰ্তিবিলাক, যেনেকৈ বিষ্ণু, শিৱ ইত্যাদি, কি হয়, দৃশ্যমান ৰূপত বা দেখি পোৱাকৈ কি কৰা হৈছিল, তুলি ধৰা হৈছিল। সেইবোৰ লাগিলে সাহিত্যৰ দিশেৰে হওক নাইবা কিছুমান স্থাপত্য কাৰ্যৰ জৰিয়তে হওক। গতিকে এই সময়ছোৱাত ব্ৰাহ্মণ্যবাদ, অৰ্থাৎ ব্ৰাহ্মণসকলৰ দ্বাৰা প্ৰচলিত তেওঁলোকৰ মতবাদসমূহ, ব্ৰাহ্মণ্যবাদ প্ৰচাৰৰ বাবে যিবোৰ পৌৰাণিক সাহিত্য, সেই সাহিত্যসমূহৰ ৰচনা, সংকলন আৰু সংৰক্ষণ কৰাৰ কি কৰা হৈছিল, ব্যৱস্থা কৰা হৈছিল। আৰু সেই যিবোৰ পৌৰাণিক সাহিত্যৰ ৰচনা কৰা হৈছিল বা সংকলন কৰা হৈছিল বা সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰা হৈছিল, সেইবোৰৰ জৰিয়তে ব্ৰাহ্মণ্যবাদৰ লোকসকলে বা ব্ৰাহ্মণ্যবাদত বিশ্বাসী লোকসকলে মহিলা আৰু শূদ্ৰসকলকো কি কৰিছিল, তেওঁলোকৰ অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা কৰিছিল। অৰ্থাৎ পৰস্পৰৰ পৰম্পৰাসমূহৰ লগত এটা কি পাৰস্পৰিক সম্পৰ্ক স্থাপন কৰিবলৈ চেষ্টা কৰিছিল। ইয়াৰ পিছত আমি চাওঁ যে তদুপৰি ব্ৰাহ্মণসকলে সেই সময়ত প্ৰচলিত কি বৈদিক ক্ৰিয়া কাণ্ডৰ লগতে সমাজৰ অন্যান্য গোটৰ মাজত প্ৰচলিত ধৰ্মীয় বিশ্বাস আৰু কাৰ্যাৱলীসমূহ সামৰি লৈছিল। তেওঁলোকে কি কৰিছিল, ব্ৰাহ্মণ্যবাদে সেই সময়তে আৰু এটা কাম কৰিছিল যে তেওঁলোকে সমাজত যিবোৰ ব্ৰাহ্মণসকলৰ বৈদিক যিবোৰ তেওঁলোকে বৈদিক ক্ৰিয়া কাণ্ড, তেওঁলোকে যাগ যজ্ঞ ইত্যাদি মানি চলিছিল ব্ৰাহ্মণসকলে, সেই কৰ্মকাণ্ডৰ লগতে সমাজৰ যিবোৰ অন্যান্য শ্ৰেণী বা অন্যান্য গোট, সেইবোৰৰ মাজত প্ৰচলিত ধৰ্মীয় বিশ্বাস আৰু কাৰ্যাৱলীসমূহ সামৰি ল'বলৈ চেষ্টা কৰিছিল। আৰু তাৰ ফলস্বৰূপে কি হৈছিল, পৰম্পৰাসমূহৰ মাজত পাৰস্পৰিক সম্পৰ্ক আৰু পৰিৱৰ্তন সাধন হৈছিল। গতিকে ব্ৰাহ্মণ্যবাদৰ লগত অন্য ধৰ্মীয় বিশ্বাস, কাৰ্যাৱলী, পৰম্পৰা ইত্যাদি সোমোৱাৰ লগে লগে কি হৈছিল, পাৰস্পৰিক সম্পৰ্ক আৰু পৰিৱৰ্তন সাধন ঘটিছিল। আমি ইয়াৰ আগত মুখ্য পৰম্পৰা আৰু ক্ষুদ্ৰ পৰম্পৰা সেই বিশেষ অভিধা কেইটাত আমি চালোঁ যে কেনেধৰণে ৰবাৰ্ট ৰেডফিল্ডে পৰম্পৰাসমূহৰ মাজত পাৰস্পৰিক সম্পৰ্ক আৰু পৰিৱৰ্তনৰ ফলস্বৰূপে কি হৈছিল, পৰিৱৰ্তন হৈ থাকে বুলি উল্লেখ কৰিছিল। ইয়াৰ পিছত সেই কালচোৱাতে কিছুমান সাধুসন্তৰ লগতে তেওঁলোকৰ একোটা ভক্তমণ্ডলীৰ সৃষ্টি হৈছিল। গতিকে সাধুসন্তবিলাক বিভিন্ন দিশত, কিছুমান দিশত পাৰ্গত আছিল, যেনে কিছুমান কবি আছিল, গতিকে তেওঁলোকৰ এই সাধুসন্তবিলাকৰ একোটা একোটা ভক্তমণ্ডলীও আছিল, অৰ্থাৎ তেওঁলোকৰ ফলোৱাৰ্ছ কিছুমানো আছিল, যি তেওঁলোকক কি কৰিছিল, তেওঁলোকৰ মত বা তেওঁলোকৰ কাৰ্যাৱলী বিশ্বাস কৰিছিল। আৰু তেওঁলোকে কি কৰিছিল, এই ভক্তসকলে, সাধুসন্ত সকলে আৰু ভক্তিৰূপ ভক্তসকলে কি কৰিছিল, ভক্তিৰূপৰ উপাসনা পদ্ধতি, বিভিন্ন উপাসনা পদ্ধতি আৰম্ভ কৰিছিল। ভক্তি বিভিন্ন ধৰণে ভক্তি কৰাৰ উপায় বা পদ্ধতি তেওঁলোকে আৰম্ভ কৰিছিল। আৰু এই সাধুসন্তসকলে সমাজৰ মহিলা আৰু নিম্ন জাতিৰ লোককো নিজৰ উপাসনা পদ্ধতি স্থান দিছিল। যি উপাসনা পদ্ধতিত হয়তো অন্য ব্ৰাহ্মণ্যবাদত যিটো মহিলা আৰু নিম্ন জাতিৰ স্থান যেনেকে সেৱা আছিল বা মানে কোনো কোনো সময়ত তাত কোনো স্থান নাছিল, কিন্তু ইয়াত এই নতুন সাধুসন্ত আৰু ভক্তমণ্ডলীৰ সমাজৰ মাজত মহিলা আৰু নিম্ন জাতিৰ কি আছিল, স্থান উচ্চ আছিল, আৰু তেওঁলোকে নিজকে চামিল কৰি বিলীন কৰি দিব পাৰিছিল। গতিকে ইয়াৰ পিছত আমি অন্য এটা বিশেষ এইখিনি সময় বিচিত্ৰতা আমি লক্ষ্য কৰিলে দেখা পাওঁ যে সেই সময়ত কি হৈছিল, প্ৰধানতঃ বৈষ্ণৱ আৰু শৈৱপন্থীসকলে, যে এই ভক্তবিলাকৰ ভিতৰত প্ৰধানতঃ কি হৈছিল,
বৈষ্ণৱ আৰু শৈৱপন্থী ভক্তি পন্থীসকলে কি কৰিছিল, ভক্তি প্ৰদৰ্শনৰ কাৰণে ভক্তি গীত গাইছিল আৰু কীৰ্তন কৰিছিল। অৰ্থাৎ তেওঁলোকে ভক্তি প্ৰদৰ্শন কৰিবৰ বাবে তেওঁলোকে বা তেওঁলোকৰ ইষ্ট দেৱতাৰ ওচৰত বা তেওঁলোকৰ আৰাধ্য দেৱতাৰ ওচৰত তেওঁলোকৰ ভক্তি প্ৰদৰ্শন কৰিবৰ কাৰণে তেওঁলোকে বিভিন্ন ধৰণৰ ভক্তিমূলক গীত পৰিৱেশন কৰিছিল আৰু সেইবোৰ গাই ফুৰিছিল। আৰু লগতে তেওঁলোকে মন্দিৰৰ ভিতৰত দেৱ দেৱীক নিয়মিত পূজা অৰ্চনা কৰিছিল। গতিকে ই এনেধৰণে উপাসনা পদ্ধতিৰো পৰিৱৰ্তন হৈ গৈছিল আৰু এই এই তিনিটা উপাসনা পদ্ধতিৰ কি হৈ পৰিছিল, অংগ হৈ পৰিছিল। বিশেষকৈ ভক্তি গীত গোৱা, ভক্তি গীতসমূহৰ কীৰ্তন চৰ্চন কৰি থকা আৰু দেৱ দেৱীৰ মন্দিৰ ইত্যাদি কি কৰা, দৈনিক পূজা অৰ্চনা কৰা। গতিকে ইয়াৰ পিছত এই ভক্তি মাৰ্গটোৰ দুটা ধাৰা আছিল, এটা হ'ল সগুণ ধাৰা, আনটো হ'ল নিৰ্গুণ ধাৰা। এতিয়া সগুণ ধাৰা, সগুণ ধাৰা মানে কি, যে ভক্তি মাৰ্গৰ যিটো ধাৰাই বিভিন্ন অৱতাৰসমূহ আৰু তেওঁলোকৰ উপাস্য দেৱ দেৱতাৰ মূৰ্তিসমূহ উপাসনা কৰাৰ লগতে পাৰ্থিৱ নৰনাৰীৰ আৰ্হিত কল্পনা কৰি সাকাৰ ৰূপে মানি লয়, সেইবোৰক কি কৰিছিল, সগুণ ধাৰা বুলি কোৱা হৈছিল, সগুণ ধাৰাৰ ৰূপ বুলি কোৱা হৈছিল। এতিয়া সগুণ ধৰি লোৱা বিষ্ণু আৰু শিৱ তেওঁলোকে পূজা কৰে, বিষ্ণু আৰু শিৱ তেওঁলোকে যি তেওঁলোকৰ আৰাধ্য দেৱতা, সেই আৰাধ্য দেৱতাসমূহক তেওঁলোকে মূৰ্তিৰ আকাৰত বা শাখাৰ ৰূপত কি কৰে, কল্পনা কৰে আৰু সেইমতে তেওঁলোকে কি কৰে, পূজা অৰ্চনা বা উপাসনা কৰে। গতিকে সেই শাখাৰ ৰূপে বা এটা মূৰ্তি আকাৰত মানি লৈ উপাসনা কৰা ভক্তি মাৰ্গৰ ধাৰাটোক সগুণ ধাৰা বুলি অভিহিত কৰা হয়। ইয়াৰ পিছত আৰু এটা ধাৰা খুব গুৰুত্বপূৰ্ণ আছিল, সেই ধাৰাটো আছিল নিৰ্গুণ ধাৰা, ভক্তি মাৰ্গৰ নিৰ্গুণ ধাৰা। এতিয়া ভক্তি মাৰ্গৰ নিৰ্গুণ ধাৰাত কি কৰা হৈছিল, ইয়াত ভগৱানক নিৰাকাৰ বুলি ভবা হৈছিল। অৰ্থাৎ কি, কোনো ভগৱানৰ কোনো আকাৰ নাই বুলি ধৰা হৈছিল। সগুণ ধাৰাত আকৌ আকাৰ ধৰি লোৱা হৈছিল, গতিকে শিৱ বিষ্ণু তথা অন্যান্য দেৱ দেৱতাক কি দেৱ দেৱীক কি কৰিছিল, নিৰাকাৰ ৰূপে প্ৰতিষ্ঠা কৰা হৈছিল আৰু নিৰাকাৰ বুলি ভাবি লোৱা হৈছিল আৰু এই নিৰাকাৰ ৰূপে ভাবি উপাসনা কৰা ধাৰাটোক ভক্তি মাৰ্গৰ নিৰ্গুণ ধাৰা বুলি কোৱা হয়, নিৰ্গুণ ধাৰা বুলি কোৱা হয়। গতিকে সগুণ ধাৰা মানে হ'ল আকাৰ ৰূপে বা সাকাৰ ৰূপে উপাসনা কৰা আৰু নিৰ্গুণ মানে হ'ল নিৰাকাৰ ৰূপে উপাসনা কৰা ভক্তি মাৰ্গৰ ধাৰা। এতিয়া এই ভক্তি মাৰ্গৰ সগুণ আৰু নিৰ্গুণ ধাৰা বুলিলে কি বুজায়, এইটো 2017 চনৰ তোমালোকৰ পৰীক্ষাত আহি গৈছে বা আমি জনাটো উচিত। গতিকে আজিলৈ ভিডিঅ'টোত ইমানেই, ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'লে নিশ্চয় ভাল লাগিব। ধন্যবাদ।